দ্য কেৰালা ষ্টৰী যিখন চিনেমা ৰিলিজ হৈছে, মই ভাবোঁ প্ৰতিজন ভাৰতীয় নাগৰিকে চিনেমাখন চাব লাগে, প্ৰতিজন হিন্দু মুছলমান ব্যক্তিয়ে চিনেমাখন চোৱা উচিত, কিয়নো বহু তথ্য আছে চিনেমাখনত। আজি চাব একাংশই চিঞৰ বাখৰ কৰি আছে যে একমাত্ৰ মুছলমানক বদনাম কৰিবৰ বাবেহে এনে চিনেমা প্ৰস্তুত কৰা হৈছে। তেওঁলোকে কথাবোৰ নেগেটিভলি লৈ আছে। আজি মই তেওঁলোকক ক'ব বিচাৰিম, আৰে ভাই, প্ৰতিটো কথাই আপোনালোকে কিয় নেগেটিভলি লয়হে, পজিটিভলি ল'ব নোৱাৰে নেকি আপোনালোকে? মইতো ভাবোঁ এই চিনেমাখন বা এনেধৰণৰ চিনেমাবোৰ আমাৰ সমাজত এটা সজাগতা সৃষ্টি কৰিবৰ বাবে, এটা জাগৰণ আনিবৰ বাবেহে প্ৰস্তুত কৰা হয়, যাতে আমাৰ উঠি অহা ল'ৰা ছোৱালীয়ে ভৱিষ্যতে যাতে এনে কৰ্মত লিপ্ত নহয়, এনে কৰ্ম যাতে তেওঁলোকে নকৰে, এনে ঘটনা যাতে নঘটে, তাৰ বাবে তেওঁলোকক সাৱধান কৰিবৰ বাবেহে এনে চিনেমা প্ৰস্তুত কৰা হয়। কিন্তু নাই, একাংশৰ কামেই হৈছে কথাবোৰ নেগেটিভলি ল'ব লাগে আৰু এটা উত্তেজনাৰ সৃষ্টি কৰিব লাগে ৰাইজৰ মাজত। আজি বহুতে কৈ আছে যে এই চিনেমাখনৰ যিটো কাহিনী, কাহিনীটোৰ বাস্তৱৰ লগত কোনো সম্বন্ধ নাই, সত্য সত্যতাৰ লগত কোনো সম্বন্ধ নাই। আজি মই তেওঁলোকক ক'ব বিচাৰিম, কেনেকৈ সম্বন্ধ নাই হে? চিনেমাখনত যিবোৰ দৃশ্য দেখুওৱা গৈছে, ক'বলৈ গ'লে প্ৰায় প্ৰতিটো দৃশ্যই সত্য হয়, সত্য সত্যতাৰ লগত আৰু বাস্তৱৰ লগত সম্বন্ধ আছে। এতিয়া বহুতে ক'ব আপোনাৰ ওচৰত প্ৰমাণ কি আছে? প্ৰমাণ মই বহুত বেছি দিবলগীয়া নাই, একো এটা কথাই কওঁ যে আমাৰ ভাৰতবৰ্ষৰ আশে পাশে যিবোৰ দেশ আছে, আফগানিস্তান, পাকিস্তান, চিৰিয়া, ইৰাণ, বাংলাদেশ, আপোনালোকে অলপ চাওকচোন এই দেশবোৰত কি চলি আছে। কিছুদিন পূৰ্বেইতো ভিডিঅ' পাইছিলোঁ আমি, নিউজত ওলাইছিলে যে আফগানিস্তানত মহিলাসকলে চাকৰি কৰিব নোৱাৰিব, মহিলাসকল ঘৰৰ পৰা ওলাই যাব নোৱাৰিব, মহিলাসকল জিম কৰিব যাব নোৱাৰিব, বজাৰত যাব নোৱাৰিব, মহিলাসকলক ঘৰৰ ভিতৰত বন্দী কৰি ৰাখিব লাগে, এয়া বোলে শ্বৰিয়া কানুনে কৈছে। ঠিক তেনেদৰে ইৰাণৰ পৰা বাতৰি আহিছিলে যে তেওঁলোকে হেজাবৰ বিপক্ষে ওলাই আহিছে, এটা চিঞৰ বাখৰ হুলস্থুলীয়া পৰিৱেশ হৈছিলে ইৰাণত। এইবোৰ যে ঘটনা যে আমি দেখি আছোঁ, চাই আছোঁ, ইয়াৰ পৰা কি বুজা যায়? এটা কথাটো নিশ্চিতৰূপে স্পষ্ট হৈ আছে যে মহিলাক কেন্দ্ৰ কৰি মুছলমান সমাজত এক ডাঙৰ ষড়যন্ত্ৰ চলি আছে, এটা ডাঙৰ অত্যাচাৰ চলি আছে মহিলাসকলৰ ওপৰত। গতিকে সেই দেশবোৰৰ প্ৰভাৱ যে আজি আমাৰ ভাৰতৰ কিছু অঞ্চলত নাই পৰা, তাৰ গেৰাণ্টি আপোনালোকে কেনেকৈ দিব হে? নিশ্চিতৰূপে পৰিছে, আৰু এই কেৰালাৰ ঘটনা একেবাৰে সত্য হয়। কিছুমানে কৈ আছে নহয় 32,000, 30,000, 50,000, আৰে ভাই, হাজাৰত আমি নাযাওঁ, লাগিলে দুজন তিনিজনৰ লগতে ঘটনাটো হওক, ঘটনাটো হৈছেতো কমচে কম, যদি হৈছে তেতিয়াহ'লে একেবাৰে সত্য ঘটনা হয়। এতিয়া আমাৰ চিন্তা কৰিব লাগে কি জানেনে, এনে ঘটনা কিয় হৈ আছে আমাৰ সমাজত? ইছলামেতো এইবোৰ একচেপ্ট নকৰে, ইছলামেতো আমাক শিকোৱা নাই এনেদৰে ৰাইজক ধোকা দিবলৈ কাৰণে, মানুহক ধোকা দি পেলাই আনি পেলাই ইছলাম ধৰ্মত অন্তৰ্ভুক্ত কৰিবলৈ ইছলামেতো শিকোৱা নাই, ইছলামৰতো দূৰ দূৰলৈকে এইবোৰ কৰ্মৰ লগত কোনো সম্বন্ধ নাই। কিয় হৈ আছে এইবোৰ ঘটনা আমাৰ সমাজত? এয়াহে আমাৰ চিন্তা কৰাৰ দৰকাৰ আজি। চাওক, মই আজি 1.5-2 বছৰে চিঞৰ বাখৰ কৰি আছোঁ যে আমাৰ মুছলমান সমাজক ধ্বংসৰ ফালে লৈ গৈ আছে একাংশ মোল্লাই। আজি যদি আপুনি এই কেৰালা ষ্টৰী, এই চিনেমাখন চায়, তেতিয়াহ'লে আপুনি লক্ষ্য কৰিব ইয়াত আচল অপৰাধী কিন্তু মোল্লা দুজন হয়। দুজন মোল্লাক দেখাইছে যে সেই মোল্লা দুজনে কি কৰে জানেনে, ডেকা ল'ৰা ছোৱালীবিলাকক মাতি আনি পেলাই তেওঁলোকৰ মন মগজুত ভুল কথা, লেতেৰা চিন্তাধাৰা সুমুৱাই দিয়ে, যে যেনেকৈ পাৰ অমুছলিম ল'ৰা ছোৱালীবিলাকক বুজাই টুজাই আনি ইছলামত আনা, ছোৱালীবিলাকক ভাল পাই হওক বা যিকোনো প্ৰকাৰেৰে হওক লৈ আহা ইছলামত। এই কথাবোৰ কোনে শিকাই আছিলে? দুজন মোল্লাই শিকাই আছিলে। এইটো কিন্তু চিন্তাৰ বিষয়। বাস্তৱ জীৱনতো এনে ঘটনাই হৈ আছে, একাংশ মোল্লাই ইছলামক ভুল বুজিছে, ভুল বুজি ভুল কথাবোৰ ডেকা ল'ৰা ছোৱালীৰ মন মগজুত সোমাই দিছে, তেওঁলোকক উগ্ৰ কৰি দিছে, কথাবোৰ প্ৰচাৰ কৰি দিছে যে ইছলামৰ বাহিৰে চব ধৰ্মই বেয়া, আল্লাহৰ বাহিৰে এই চবেই বেয়া, যোনে আল্লাহক নামানিব সি মানুহেই নহয়, এইবোৰ কথা প্ৰচাৰ হৈ গৈছে। মহিলা ওলাব নোৱাৰে, মহিলাই কাম কৰিব নোৱাৰে, মহিলাই মোবাইল চলাব নোৱাৰে, লিপষ্টিক লগাব নোৱাৰে, এইবোৰ চব ভুল কথা, ইছলামৰ লগত এইবোৰ কোনো সম্বন্ধ নাই। গতিকে শ্ৰদ্ধাৰ ৰাইজ, আমি সাৱধান হ'ব লাগিব। আজি একাংশ মোল্লাৰ কাৰণে কিন্তু আজি আমি অপমান সহ্য কৰিবলগীয়া হৈ আছে। এই দ্য কেৰালা ষ্টৰী চিনেমাখন যোনেই চাব, ইছলামৰ প্ৰতি তাৰ ঘৃণা আহিব, ইছলামক সি কেতিয়াও মৰমৰ চকুৰে নাচায়। কিয় হৈছে
ঘটনাবোৰ একাংশ মোল্লাৰ চৰিত্ৰৰ বাবে। আল্লাহ এইবোৰ শিকোৱা নাই, মোল্লাই এইবোৰ শিকাইছে, মই চিঞৰি আছো সদায়। আপোনালোকে মোৰ কথা বিশ্বাস নকৰে, চিনেমাখন চাওক, বাস্তৱৰ লগত এটা সম্বন্ধ থকা ঘটনা, আপোনালোকে চালে নিজে বুজিব পাৰিব যে আচল অপৰাধী কিন্তু এই মোল্লাসকল হয়। এই মোল্লাবোৰে ডেকা ল'ৰা ছোৱালীৰ মন মগজুত তেওঁলোকে এই ভুল কথাবোৰ সুমুৱাই দিছে, উগ্ৰ কৰি দিছে, আৰু তেওঁলোকৰ জৰিয়তে তেওঁলোকে নিজৰ মুনাফা আদায় কৰি আছে, টকা পাৱাৰ, তেওঁলোকে নিজৰ স্বাৰ্থ লাভৰ বাবে তেওঁলোকে এই কৰ্মবোৰ কৰি আছে। গতিকে সকলোৱে আমি সাৱধান হোৱা দৰকাৰ আজি।